এইটো চাওক ভাইজাৰটো, এইটো মানে এক্সিডেণ্ট হৈছিল, এক্সিডেণ্ট হোৱাৰ কাৰণে এনেকৈ চব বেয়া হৈ গ'ল। চাওক এইবিলাক মানে এইটো কমপ্লিটটো এতিয়া 3000 মান লাগে, আৰু এইটো ছুপাৰ স্প্লেণ্ডাৰ হ'লে এইটো আপোনাৰ 2000 টকাত কমপ্লিট চেট আহি গ'ল হয়, 1000 টকা লাভ। এইটো কাৰণে ভাই এখন বাইক ল'লে আপুনি ছুপাৰ স্প্লেণ্ডাৰ বা গ্লামাৰ লওক, যোনটো মানে মাৰ্কেটত চলি আছে। এইটো মানে নতুন আহিছে, মই নকওঁ বেয়া, কিন্তু এইখন ল'লে মানে পাৰ্টছবিলাকৰ বহুত দাম আছে আৰু ক্লাছ ডিছৰ প্ৰব্লেম। চাওক ক্লাছ ডিছটো মই 1 বছৰ 8 মাহ হ'ল, দুবাৰ গ'ল, আৰু এবাৰ যাব, আৰু এবাৰ চেঞ্জ কৰিব লাগিব, মানে আপৰ উঠিব নোৱাৰে। আৰু চকেট জাম্পাৰবিলাক চাওক, এই চাওক অইল লিক কৰে, ইয়াত দুবাৰ চেঞ্জ কৰিলোঁ, এতিয়া আৰু চেঞ্জ কৰিব লাগিব চাগে। আৰু টায়াৰবিলাক, আৰু টায়াৰবিলাক 4 বাৰ মানে পামচাৰ হ'ল, এইটো চেঞ্জ ঠিক কৰি ল'লোঁ, এতিয়া মানে টায়াৰবিলাকৰ ইমান এটা অৱস্থা নাই, চেঞ্জ কৰিব লগা হ'ল। আৰু চকেট জাম্পাৰবিলাক ইমান এটা জাম্পিং নহয়, আৰু দুজন উঠিলে একো কাম নিদিয়ে, মানে এতিয়া আপত উঠিবৰ কাৰণে অকণমান মানে প্ৰব্লেম দিয়ে। আপত যেতিয়া মানে কাষ্টমাৰ মই লৈ যাওঁ, মানে ৰেপিড' ৰাইডাৰ হয়, মই ডেইলি 80-90 কিলোমিটাৰ চলাব লাগে, যেতিয়া মই ৰাইডাৰক মই লৈ যাওঁ, যেনেকৈ পাহাৰ আপত লৈ যাওঁ, আপত উঠিব নিবিচাৰে এইখন। মানে এতিয়া মই এটা কথা ক'ব বিচাৰোঁ ভাই, যোনে মানে ৰেপিড' চলাম বুলি ভাবিছে, ৰেপিড' চলাব কাৰণে এইখন বাইক ল'ম বুলি ভাবিছে, এইখন লৈ লাভ নাই। ছুপাৰ স্প্লেণ্ডাৰ বা গ্লামাৰ লওক, বিন্দাছ আপত উঠি যাব, একো প্ৰব্লেম নাই। আৰু মোৰ ঘৰত এখন ছুপাৰ স্প্লেণ্ডাৰ আছে, আৰু ছুপাৰ স্প্লেণ্ডাৰ বাইকখন আজি 2 বছৰ হৈ গ'ল, একো প্ৰব্লেম নাই, ক্ৰাছ দি যাবাৰ যোৱা নাই, চকেল জাম্পাৰ একো প্ৰব্লেম হোৱা নাই। এইটো চব 1 বছৰ 8 মাহ হ'ল, এইবিলাক চব চকেল জাম্পাৰটো গ'ল, এইটো ক্লাছ ডিছৰ প্ৰব্লেম আহি গৈছে। 2 বাৰ চেঞ্জ কৰিলোঁ, এতিয়া আৰু 1 বাৰ চেঞ্জ কৰিব লাগিব চাগে, আপত উঠিব নোৱাৰে। আৰু এইটো চাওক আপোনাৰ এই চকেল জাম্পাৰবিলাক চাওক, এক্সাছবিলাক এজন উঠিলে একো প্ৰব্লেম নাই, দুটা উঠিলে মানে একদম চকেল জাম্পাৰ কামে নকৰে। আৰু বাইকখন আপোনাক এটা বস্তু ৰাখি আছে, এইটো চাওক মিটাৰটো, আপোনাৰ মিটাৰটো মানে এতিয়া 1 বছৰ 8 মাহ হ'ল, এতিয়া মানে মিটাৰটো মানে অকণমান মানে খুন্দা লাগিছিল, এইটোৰ কাৰণে মিটাৰটো কাম নিদিয়ে, এইটো গম নাপাওঁ কি কৰিব লাগিব। আৰু কোম্পানী কৈ আছে এইটো কমপ্লিট 3000 টকা লাগিব। এতিয়া মই যদি ছুপাৰ স্প্লেণ্ডাৰ বা গ্লামাৰ বাইক ল'লোঁ হয়, তেতিয়াহ'লে মোৰ 1000 টকা 2000-1500 টকাৰ ভিতৰত হৈ গ'ল।